দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি জাগিৰোডৰ নেলি আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ লাঠি চালনা গৰু চুৰি চক্ৰৰ হৈতে আৰক্ষীৰ মিটৰালীৰ অভিযোগত স্থানীয় লোকে ঘেৰাও কৰিছিল নেলি আৰক্ষী চকী গৰু চুৰক ৰক্ষণাবেক্ষণ দিয়া আৰক্ষী দয়াল মেধি গ্ৰেপ্তাৰৰ দাবী উত্তেজিত ৰাইজৰ আৰক্ষী আৰু প্ৰতিবাদকাৰী খণ্ড যুদ্ধৰ পিছতে 37 নং ৰাষ্ট্ৰ ঘাইপথ অৱৰোধ ঘটনাস্থলীত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী মোতায় শুকুৰবাৰে এখন বলেৰ বাহনত 20টাকৈ চোৰাং গৰু কঢ়িয়াই নিছিল সৰবৰাহকাৰী আৰু এই ঘটনাৰ পিছতে একাংশ লোকে জ্বলাই দিছিল বাহনখন গৰু সৰবৰাহত নেলি আৰক্ষী জড়িত থকাৰ অভিযোগ উত্থাপিত কৰিছিল স্থানীয় ৰাইজে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেট বৈঠক সমাপ্ত 2024-25 বৰ্ষৰ বাজেটত অনুমোদন কেবিনেটৰ ডিব্ৰুগড়ত মলনাম দং সংৰক্ষিত বনাঞ্চলত মুকলি চিৰিয়াখানাৰ বাবে 259 কোটি টকাৰ অনুমোদন নতুন চিৰিয়াখানাৰ জৰিয়তে সংস্থাপিত হ'ব 50,000 লোক পৰ্যটন ক্ষেত্ৰৰ বাবে উন্নয়নৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটৰ থাইলেণ্ডৰ আৰ্হিত স্থাপন হ'ব মুকলি চিৰিয়াখানা অসমত এক চহৰ আঁচনি ৰূপায়ণত কেবিনেটৰ অনুমোদন শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া তেজপুৰ অন্তৰ্ভুক্ত হ'ব লখিমপুৰ যোৰহাট কৰিমগঞ্জ চহৰ অন্তৰ্ভুক্ত হ'ব শিলচৰ ধুবুৰী আৰু ডিফু য'ত কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ সকলো চহৰ উন্নয়ন কৰা হ'ব চিকিৎসাৰ নামত বেমেজালি বা ঠগবাজি বন্ধৰ বাবে ব্যৱস্থা চৰকাৰে আনিব আছাম হিলিং প্ৰিভেনশ্যন অফ এভিল প্ৰেক্টিচ বিল 2024 এই আইনৰ জৰিয়তে তন্ত্ৰ মন্ত্ৰ বন্ধ কৰাৰ পদক্ষেপ এই বিলখনৰ জৰিয়তে কোনোবাই অৱমাননা কৰিলে জৰিমনাৰ লগতে জেল যাব লাগিব নতুনকৈ অসম সচিবালয়ত 352টাকৈ পদ সৃষ্টি কৰা হৈছে অসমত মিউনিচিপেল এক্ট অনুমোদন দিয়ে কেবিনেটে আছাম আৰ্বান মিউনিচিপেল ছাৰ্ভিছ বিল অনা হৈছে ইয়াত 3টা সেৱাৰ কথা সন্নিৱিষ্ট কৰা হৈছে বৰপেটা লোকসভা সমষ্টি কংগ্ৰেছে এৰি দিব চি পি আই এমক বৰপেটা লোকসভা সমষ্টি চি পি আই এমৰ প্ৰাৰ্থী হ'ব বিধায়ক মনোৰঞ্জন তালুকদাৰ বৰপেটা লোকসভা সমষ্টিৰ পূৰ্বে দুবাৰকৈ জয় হৈছে চি পি আই এমৰ প্ৰাৰ্থী তিনিচুকীয়াৰ কাকপথাৰত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত চিটাতে মৃত্যু এজন লোকৰ স্কুটিৰে গৈ থকা অৱস্থাত দুৰ্ঘটনাত পতিত হয় লোকজন মৃত লোকজনৰ নাম হৈছে ত্ৰিভুজ কোঁৱৰ আবকাৰী বিভাগত কৰ্মৰত আছিল কোঁৱৰ কাকপথাৰ লোকপথাৰ বাইপাছত সংঘটিত এই দুৰ্ঘটনা মৃত লোকজনৰ ঘৰ হৈছে ডুমডুমাৰ ফটিকাজনত কাকপথাৰৰ পৰা ঘৰলৈ গৈ থকা সময়ত দুৰ্ঘটনাত পতিত হয় লোকজন ত্ৰিভুজ কোঁৱৰৰ মৃত্যুত অঞ্চলজুৰি ফুকৰচা মন্ধন বেংকে 2023-24 বিত্তীয় বৰ্ষৰ তৃতীয় ত্ৰৈমাসিকৰ বিত্তীয় ফলাফল ঘোষণা কৰিছে বেংকটোৰ মুঠ ব্যৱসায় 17% বৃদ্ধি হৈ 2.33 লাখ কোটি টকা হৈছেগৈ বেংকটোৰ মুঠ জমা ধনৰ মাজত খুচুৰা ব্যৱসায়ৰ অংশ এতিয়া 72%। নিৰ্বাচনী প্ৰচাৰৰ বাবে গুজৰাটৰ পৰা গুৱাহাটীলৈ অনা হৈছে এখন বিশেষ বাহন অত্যাধুনিক লাইট মোদীৰ ফটোৰে সজোৱা হৈছে বাহনখন অসমত নিৰ্বাচনী প্ৰচাৰত প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব এই বাহনখনেৰে আৰক্ষীৰ জেৰাত বিস্ফোৰক স্বীকাৰোক্তি মানক চলিহাৰ একালত অসম আৰক্ষীৰ চোৰাংচোৱা হৈ কাম কৰিছিল সেই সময়তে ৰাজ্যৰ বিভিন্ন স্থানত আলফাৰ কেডাৰ জালত পেলাইছিল আৰক্ষী কোনো কেডাৰ মৃত্যুমুখতো পৰিছিল সেই সময়খিনি মানকৰ লগত সহযোগিতা কৰিছিল মানক বৰগোহাঁই হাইলাকান্দিত এগৰাকী শিক্ষকক প্ৰহাৰ ছাত্ৰৰ অভিভাৱকৰ অভিভাৱকৰ সৈতে ছাত্ৰ প্ৰহাৰ কৰে শিক্ষকগৰাকীক সামাজিক মাধ্যমত ভাইৰেল হৈছে প্ৰহাৰৰ ভিডিঅ' মহানগৰীত চাঞ্চলকৰ অপহৰণৰ ঘটনা 5 ফেব্ৰুৱাৰী 6 মাইলৰ পৰা অপহৰণ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰী অপহৰণৰ 3 দিন পাছত কিশোৰীগৰাকীয়ে পিতৃলৈ ফোন কৰিছিল আৰু লগতে কৈছিল যে এগৰাকী মহিলাই কোনো স্থানত তেওঁক অনৈতিক কাম কৰোৱাই আছে দিছপুৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ এজন বিদেশী নাগৰিক ভিজাৰ ম্যাদ উকলাৰ পাছতো ঘূৰি যোৱা নাছিল লোকজন 2018তে ভিজাৰ ম্যাদ উকলিছিল বিদেশী নাগৰিকজনক দক্ষিণ আফ্ৰিকাৰ ঘানা দেশৰ বাসিন্দা ধৃত বিদেশী লোকজন অন্তৰ্গৰাকীয়ে পাকিস্তানৰ সাধাৰণ নিৰ্বাচনৰ ভোটগণনা 266খন আসনৰ 250খনৰ ভোটগণনা সমাপ্ত হোৱাৰ সময়ত পাকিস্তানৰ দুগৰাকীকৈ ৰাজনীতিকে নিজ দলে সংখ্যাগৰিষ্ঠতা লাভ কৰি জয়লাভ কৰা বুলি দাবী কৰিছে মণিপুৰত বন্দুক টুৱাই আছাম ৰাইফলছৰ জোৱানক খেদিলে কুকি উগ্ৰপন্থীয়ে মৰেটি ইয়াং নম গাঁৱত যুদ্ধং দেহি ৰূপত ওলাই আহিল কুকি উগ্ৰপন্থী ৰাজ্যত ভয়াৱহ ৰূপত এইচ আই ভি সংক্ৰমণ মাথো এবছৰতে 5791 দেহত এইচ আই ভি 2022-23 বৰ্ষৰ বিপৰীতে 2023-24 বৰ্ষত 1773 অধিক সংক্ৰমণ উল্লেখযোগ্য যে 2023-24 চনত সংক্ৰমণ হোৱা 5791 লোকৰ 66.8% ড্ৰাগছ আসক্ত ভাৰতৰত্নৰে বিভূষিত বিজেপিৰ জ্যেষ্ঠ নেতা প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী তথা প্ৰাক্তন কেন্দ্ৰীয় গৃহমন্ত্ৰী লালকৃষ্ণ আদৱানীক কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সাক্ষাৎ কৰে আৰু অভিনন্দন জনায় লগতে তেখেতৰ কুশল বাৰ্তালৈ আশীৰ্বাদ গ্ৰহণ কৰে চলিত মাহত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব নোৱাৰে বিৰোধী কংগ্ৰেছে বিশেষকৈ বিৰোধী ঐক্যত অহা জটিলতাৰ বাবে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব নোৱাৰিব অসমত নহৰু আকাশৰংগীৰ মূল্য বৃদ্ধিত অসহায় হৈ পৰিছে এতিয়া সাধাৰণ জনতা বজাৰত প্ৰতি কিলোগ্ৰাম নহৰু মূল্য অতিক্ৰম কৰিছে 400 টকা নহৰু দামে মাথোমাহ সোধাইছে সৰ্বসাধাৰণ জনতাক তবে একে সময়তে অসম বংগ সীমান্তৰ পৰা মাত্ৰ 10 কিলোমিটাৰ নিলগৰ বংগৰ 12 বিছাত পাইকাৰী দৰত বিক্ৰী হৈছে নহৰু প্ৰতি কিলোগ্ৰাম নহৰু বিক্ৰী হৈছে 240 টকা মূল্য নগাঁৱলৈ চোৰাংভাৱে সৰবৰাহ চীনা নহৰু নগাঁৱৰ পাইকাৰী বজাৰত 350-400 টকাৰ দৰত বিক্ৰী হৈছে চীনা নহৰু জি এছ টি ফাঁকিৰে নগাঁৱলৈ সৰবৰাহ হৈছে নহৰু কুম্ভকৰ্ণ নিদ্ৰাত নগাঁৱৰ যোগান বিভাগ ভাৰত বাংলা সীমান্তৰে মেঘালয় হৈ চোৰাংভাৱে নিতৌ সৰবৰাহ হৈছে নহৰু
তামুলপুৰা জিলা বিপিএফ দলৰ উদ্যোগত বিটিচি চুক্তিৰ 22 সংখ্যক চুক্তি দিৱস উদযাপন তামুলপুৰ জিলা কাৰ্যালয় প্ৰাংগণত ৰাষ্ট্ৰ পতাকা আৰু বিপিএফ দলৰ পতাকা উত্তোলন কৰে তামুলপুৰ জিলাৰ উপসভাপতি সিনাকান্ত গোস্বামী নিৰপুৰ জিলাৰ ঢেকিয়াজুলি বনাঞ্চলিক কাৰ্যালয়ৰ অধীনস্থ হৈৰজ বাৰী বন বিভাগে অভিযান চলাই তিনিটাকৈ কাঠফলা মেলৰ যন্ত্ৰসহ বৃহৎ পৰিমাণৰ চোৰাং কাৰ্য কৰিবলৈ সক্ষম হৈছে ইণ্ডিয়া এলায়েন্সৰ অংশীদাৰ দলৰ মাজত অসন্তুষ্টি বৃদ্ধি পোৱাৰ কথা স্বীকাৰ তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ পাৰ্থিত্ব কেন্দ্ৰিক অসন্তুষ্টি শেষ মুহূৰ্তত দূৰ হৈ ইণ্ডিয়া এলায়েন্সৰ অংশীদাৰ দলসমূহে ঐক্যবদ্ধভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি আশা কৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি বৰাই বিজেপিৰ জ্যেষ্ঠ বিধায়ক এবাৰ সংসদীয় ৰাজনীতিলৈ যাব নেকি পাব নেকি বিধায়ক প্ৰশান্ত ফুকনে লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ টিকট এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সকলো দলে বিবেচনা কৰিব বুলি ক'লে বিধায়কগৰাকীয়ে আনহাতে বিৰোধী ঐক্যমঞ্চৰ মাজত ভাঙোন অহা বিষয় সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰশান্ত ফুকনে কাজ ভাঙিলে কেতিয়াও জোৰা নালাগে যিমান জোৰা দিলেও কেতিয়াও নালাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে প্ৰশান্ত ফুকনে বাজেট অধিৱেশনৰ মাজতে ডিব্ৰুগড়ত উপস্থিত হৈ 45গৰাকী ৰুগীয়া লোকক মুখ্যমন্ত্ৰীয়ে সাহায্য পুঁজিৰ পৰা এককালীন সাহায্যৰ চেক বিতৰণ কৰে বিধায়ক প্ৰশান্ত ফুকনে ডিব্ৰুগড় সমষ্টিত মুঠ 322 জন আৰ্থিকভাৱে পিছপৰা লোকৰ চিকিৎসাৰ বাবে সাহায্য প্ৰদান কৰে বিধায়কগৰাকীয়ে গুৱাহাটী উচ্চতম ন্যায়ালয়ত মুখ ঠেকেচা খালে এনআৰএনৰ কৰ্তৃপক্ষ এন জে টিয়ে দিয়া ৰায়ৰ বিপৰীতে উচ্চতম ন্যায়ালয়ত কৰা আবেদনৰ শুনানিত মুখ ঠেকেচা খালে নুমলীগড় শোধনাগাৰে উচ্চতম ন্যায়ালয়ে এন জে টিৰ শুনানি বাহাল ৰাখি এনআৰএনৰ হস্তীদণ্ডিত নিৰ্মাণ কৰা পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিয়ে ৰাজপথৰ পৰা ই ৰিক্সা চুৰ কৰি হাতে লুটে ধৰা পৰিল চোৰ ৰাইজে খেদি খেদি কৰায়ত্ব কৰিলে চোৰক ই ৰিক্সা চোৰক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি মহানগৰীৰ বেলতলাত ৰিণ্টু আলী নামৰ যুৱকজনক হাতে লুটে ধৰা পেলালে ৰাইজে বৰপেটা ৰোডত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত চাইকেল আৰু সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজলৈ প্ৰেৰণ চাইকেল আৰু জলসিঞ্চন বিভাগৰ নাভূত নাচৰুত কাণ্ড ৰহা বটদ্ৰৱা সংমণ্ডল বটদ্ৰৱা কাৰ্যবাহী অভিযন্তা কাৰ্যালয় স্থানান্তৰিত কৰিলে ডিগবৈ মাৰ্ঘেৰিটা সংমণ্ডল ডিগবৈ যাক লৈ বৰ্তমান চিন্তিত হৈ পৰিছে কাৰ্যালয়টোৰ বিভাগ কৰ্মচাৰীসকল 10টা বছৰে ডিগবৈবাসীক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলে সাংসদ ৰামেশ্বৰ তেলীয়ে নিৰ্মাণ নহ'ল কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ডিগবৈত আধাৰশিলা স্থাপন কৰা কোটিটকীয়া পানী যোগান প্ৰকল্প সমাধান নহ'ল চহৰখনৰ অন্যতম জনতা সমস্যা বিশুদ্ধ খোৱা পানীৰ সমস্যা গোৱালপাৰা লক্ষীপুৰ বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ে বৈদ্যুতিক মাচুল নাপায় সংযোগ বিচ্ছিন্ন কৰে 7খনকৈ জলজীৱন আঁচনি লক্ষীপুৰৰ 7খন জলজীৱন আঁচনিয়ে পৰিশোধ কৰা নাই বৈদ্যুতিক মাচুল ফলত বিভাগে কৰ্তন কৰিলে বিদ্যুৎ সংযোগ বাক্সাৰ ভালুকডঙাত চাঞ্চলকৰ ঘটনা পথৰ দাঁতিত উদ্ধাৰ হৈছে 12টাকৈ মুখৰ কটামূৰ বাক্সা জিলাৰ বৰমা মুছলপুৰ সংযোগী ভালুকডঙাৰ গেৰুৱাপাৰাত পথৰ দাঁতিত উদ্ধাৰ হৈছে মহৰ কটামূৰকেইটা পুৱা পথৰ দাঁতিত মহৰ কটামূৰকেইটা প্ৰত্যক্ষ কৰাৰ পাছতে সমগ্ৰ অঞ্চলটোতে চাঞ্চল্য সৃষ্টি হয় কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন কৰ্মচাৰী সংগঠন তথা কৃষক সংগঠনসমূহে যৌথভাৱে বিজেপি চৰকাৰৰ বিৰুদ্ধে ৰঙাপাৰাত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে চৰকাৰে আন্দোলনকাৰী কৃষকক দিয়া প্ৰতিশ্ৰুতি শীঘ্ৰে পালন কৰাৰ লগতে বহুকেইটা দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে শিৱসাগৰৰ জনপ্ৰিয় সংগীত শিল্পী তবলা বাদক বিশ্বজ্যোতি বেজবৰুৱা সম্প্ৰতি যকৃতৰ জটিল ৰোগত আক্ৰান্ত হৈছে যকৃত প্ৰায় নষ্ট হৈ পৰা 2-3 মাহৰ ভিতৰত তেওঁৰ লিভাৰ ট্ৰান্সপ্লাণ্ট কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে চিকিৎসকে কিন্তু শিল্পীগৰাকীৰ বাবে এই কাম অসম্ভৱ হৈ পৰাত ৰাইজৰ সহায় বিচাৰিছে সোণাৰীত ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ হৈছে পথৰ কাষৰ নলাত উদ্ধাৰ হোৱা মৃতদেহটো পিংকু চৌধুৰী বুলি চিনাক্ত কৰা হৈছে ৰহস্যৰ আৱৰ্তত এতিয়াও সম্পূৰ্ণ কাৰণটো ঘটনাস্থলীত সোণাৰী আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে তামাৰহাটৰ গ্ৰাহামপুৰত ভয়ংকৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছে এজনৰ নিৰ্মীয়মান 127B ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা এই দুৰ্ঘটনা পথ দুৰ্ঘটনাত নিহত গ্ৰাহামপুৰৰ গাঁওৰক্ষী বাহিনীৰ সম্পাদক চেমিয়ান হেম্ব্ৰম শোণিতপুৰত অব্যাহত অবৈধ মদ যোৱাৰ প্ৰচলন চাহ বাগিচা অঞ্চলত বৃদ্ধি পাইছে ইয়াৰ প্ৰচলন সামাজিক পৰিৱেশ বিনষ্ট হোৱা আৰু নতুন প্ৰজন্ম বিপথে পৰিচালিত হোৱাৰ পৰা ৰক্ষা কৰিবলৈ অসম আদিবাসী ছাত্ৰ সন্থাই জিলাখনৰ আৰক্ষী অধীক্ষকক স্মাৰক পত্ৰ প্ৰদান কৰে কোকৰাঝাৰ বি পি এফ দলৰ উদ্যোগত 22 সংখ্যক বিটিচি চুক্তি দিৱস উদযাপন বিটিচি চুক্তি তথা বড়োলেণ্ড দিৱসৰ কাৰ্যসূচী অনুসৰি পুৱা বডোফা নগৰস্থিত বিটিচি সচিবালয়ৰ সন্মুখত থকা বডোফাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি আদি কাৰ্যসূচী ৰূপায়ণ কৰা হয়
নিউয়ৰ্কৰ গুৱাহাটী বিমানবন্দৰৰ সমীপৰ হোটেল কিৰণ চিগ্ৰেণ্টত অনুষ্ঠিত হৈছে ভাৰতীয় ফনোচৰ্জন সংস্থাৰ 19 সংখ্যক বাৰ্ষিক সন্মিলন। অনুষ্ঠানত অসম চৰকাৰৰ শক্তি, ক্ৰীড়া আৰু যুৱ কল্যাণ আৰু খিলঞ্জীয়া জনজাতিৰ মন্ত্ৰী নন্দিতা গাৰলোচা মুখ্য অতিথি হিচাপে উপস্থিত থাকে। ত্যাগবীৰ হেমবৰুৱা কলেজত নাভূত নাশ্ৰুকান্ত সহযোগী অধ্যাপকে নিয়োগ কৰিলে ভাৰতীয় শিক্ষক। আৰ টি আই তথ্য পোহৰলৈ আহিছে ভয়ংকৰ কাণ্ড। সহযোগী অধ্যাপকগৰাকীৰ নাম হৈছে ডক্টৰ জয়ন্ত বৰুৱা। নিজে পাঠদান নকৰি অন্য এজন যুৱকক নিয়োগ কৰিলে জয়ন্ত বৰুৱাই। নাট্যনগৰীৰ পাঠশালাত অসমীয়া চলচ্চিত্ৰ অভিমন্যুৰ চিত্ৰগ্ৰহণ চলি আছে। শবনম এণ্টাৰটেইনমেণ্টৰ প্ৰযোজনাৰে অসমীয়া চলচ্চিত্ৰ অভিমন্যুৰ পৰিচালনা কাহিনী অচিন্ত শংকৰৰ প্ৰযোজনা কৰিছে মতলেব উদ্দিন আহমেদে। অভিনয়ত আছে বিষ্ণু খাৰঘৰীয়া, হিৰণ্য ডেকাকে ধৰি কেইবাগৰাকীও জনপ্ৰিয় অভিনেতা। অসম সাংস্কৃতিক মহাসংগ্ৰামত কলিয়াবৰৰ জিষ্ণুব্ৰত শইকীয়া গাঁও পঞ্চায়ত বিধানসভা সমষ্টি জিলা পৰ্যায়ৰ প্ৰতিযোগিতা সফলতাৰে অতিক্ৰম কৰি ৰাজ্যিক পৰ্যায়ত 12-18 বছৰ শাখাৰ জ্যোতি সংগীত প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰে। ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাতো তৃতীয় স্থান দখল কৰে জিষ্ণুব্ৰতে। হোজাইত এছ এছ বিৰ 68 সংখ্যক বেটেলিয়নৰ উদ্যোগত এদিনীয়াকৈ অনুষ্ঠিত হৈছে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা শিবিৰ। মইনাপুৰ গাঁওস্থিত যোগমায়া হাইস্কুল প্ৰাংগণত অনুষ্ঠিত কৰা হয় শিবিৰ। জিলা আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাই ফিটাক আদি আৰম্ভ কৰে স্বাস্থ্য পৰীক্ষা শিবিৰটো। কাজিৰঙাত উইমেন্স অন হুইলছ আত্মবিশ্বাস আৰু মানসিক দৃঢ়তা থাকিলে এগৰাকী মহিলাই পুৰুষৰ দৰে সকলো কামতে আগবাঢ়ি যাব পাৰে। এই উদ্দেশ্যে উত্তৰ পূৰ্বাঞ্চলকে ধৰি দেশৰ 8খন ৰাজ্যৰ মহিলাই নিজে গাড়ী চলাই উপস্থিত হ'ল কাজিৰঙাত। দুটা সংবাদত আৰু খবৰ আছে, সময় এটি বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। অজস্ৰ লোকৰ ত্ৰাণকৰ্তাৰ ৰূপত এগৰাকী প্ৰাক্তন আলফা সদস্য নিজৰ অভিজ্ঞতাৰে চিকিৎসা কৰি বহু লোকক সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে এগৰাকী বাক্সা জিলাৰ জালাহৰ প্ৰাক্তন আলফা সদস্য ধৈৰ্যধৰ নাথ। 1994 চনত তেওঁ আলফা ত্যাগ কৰি আৰম্ভ কৰিছিল সাধাৰণ জীৱন যাপন। উত্তৰ গুৱাহাটীত ৰজাদুৱাৰ পাহাৰত পুনৰ প্ৰত্নতত্ত্ব বিভাগৰ দৰাটো পৰা ৰাজ্যিক প্ৰত্নতত্ত্ব বিভাগৰ সঞ্চালিকা ডক্টৰ ডিপি ৰেখা কুলিসহ এটা দল উপস্থিত হৈ আৰম্ভ কৰিলে ঐতিহাসিক স্থান সমৃদ্ধ খনন। উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰৰ আপিলেখ চৌহদত থকা পাহাৰ খননক অলপতে ওলাইছিল শৈল ভাস্কৰ্য। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ মৃতদেহ উদ্ধাৰ। মোনাবিলৰ সমীপৰ পৰ্যটন পথৰ কাষত উদ্ধাৰ হৈছে মৃতদেহটো। বাঘৰ আক্ৰমণত বয়স্ক মাইকী গঁড়জনীৰ মৃত্যুৰ সন্দেহ। গঁড়জনীৰ দেহত বাঘৰ আক্ৰমণৰ চিন স্পষ্ট। লোকসভা নিৰ্বাচনৰ বাবে সাজু বিপিএফ দল। কোকৰাঝাৰ সমষ্টিত বিপিএফৰ প্ৰাৰ্থী হ'ব খাম্পা বৰগোহাঁই। দৰং ওদালগুৰি সমষ্টিত বিপিএফৰ প্ৰাৰ্থী হ'ল দুৰ্গা দাস বড়ো। বিপিএফ দলৰ সূত্ৰই নিউজ18ক জানিবলৈ দিছে এই খবৰ। পবিতৰা অভয়াৰণ্যৰ পৰা ওলাই অহা এটা পূৰ্ণবয়স্ক গঁড়ৰ মুক্ত বিচৰণে আতংকিত কৰি তোলে উলুনি কচমুৰি অঞ্চল। বন বিভাগৰ লোকে গঁড়টো খেদি পঠিয়াবলৈ চেষ্টা চলাই আছে যদিও সক্ষম নাই। দূৰদৰ জ্যেষ্ঠ নাগৰিক সন্থাৰ পঞ্চম বাৰ্ষিক অধিৱেশন জোনালীস্থিত সনাতন ধৰ্মসভা প্ৰাংগণত অনুষ্ঠিত হোৱা অধিৱেশন সন্থাৰ পতাকা উত্তোলনেৰে দিনটোৰ কাৰ্যসূচী আৰম্ভ। অৰুণাচল প্ৰদেশৰ ইথানিলত কাম কৰিবলৈ গৈ নিৰুদ্দেশ ডিগবৈৰ যুৱক। ডিগবৈৰ আনন্দপাৰাৰ ডেপজিট দাস নামৰ যুৱকজন অৰুণাচলৰ ইথানিলত ৰে ফেষ্টিভেল ছাউণ্ড অপাৰেটৰ হিচাপে গৈছিল। পুত্ৰক বিচাৰি নাপাই ডিগবিডিক হেৰুৱাইছে পৰিয়ালটোৱে। যোৰহাটৰ বঙালপুখুৰী এল কে পথৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। যাত্ৰীবাহী মেজিক আৰু ইণ্ডিগ' ECS বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। দুয়োখন বাহনত থকা 9গৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাটোত। শোণিতপুৰৰ খেলমাটিৰ এখন খ্ৰীষ্টিয়ান মিছনাৰী স্কুলৰ শিক্ষকে নাজানে শংকৰদেৱ ভূপেন হাজৰিকা কোন। লাচিত বৰফুকনক অসমৰ স্বাধীনতা সংগ্ৰামী আখ্যা আৰু এই ঘটনাৰ পাছতে বিদ্যালয়খনত উপস্থিত হয় হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰা। খেলমাটিত কালবাৰী ইংলিছ স্কুলত যোৱা 5 ফেব্ৰুৱাৰীত এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ জয়শ্ৰীৰাম কোৱাত শিক্ষকে ছাত্ৰজনক শাস্তি প্ৰদান কৰিছিল। ইয়াৰ পাছত বিদ্যালয়খনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল। বিদ্যালয়ৰ এনে ঘটনাৰ বিৰুদ্ধে চৰকাৰক উচিত তদন্ত কৰাৰ দাবী জনালে সত্যৰঞ্জন বৰাই। বিজেপিৰ গাঁও চিয়ালৰ কাৰ্যসূচীৰ অংশৰূপে সৰুপথাৰ সমষ্টিৰ ৰজাপুখুৰী গাঁৱলৈ যাব মুখ্যমন্ত্ৰী। অহা 12 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী ৰজাপুখুৰী গাঁৱলৈ আগমন সম্পৰ্কে স্থানীয় বিধায়ক বিশ্বজিৎ ফুকনৰ সংবাদমেল সম্বোধন। মুখ্যমন্ত্ৰীৰ কাৰ্যসূচী সন্দৰ্ভত সংবাদমেল বিধায়কগৰাকীৰ। আৰক্ষীৰ নিৰ্যাতনৰ বলি হোৱা তিতাবৰৰ যুৱক দীপাংকৰ গগৈ বাসগৃহত অনুষ্ঠিত হয় এখন সংবাদমেল। তামোল পাণ লৈ দীপাংকৰ পিতৃ মাতৃয়ে ন্যায় বিচাৰি অনুৰোধ জনালে মুখ্যমন্ত্ৰী। সোণাৰীত বুৰঞ্জী প্ৰসিদ্ধ চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণ দাবী সমিতিৰ উদ্যোগত 20 জাতীয় জনগোষ্ঠীয় আৰু সামাজিক সংগঠনৰ অৱস্থান সমগ্ৰত ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ অন্তৰ্ভুক্তিৰে চৰাইদেউ জিলাৰ সীমা নিৰ্ধাৰণৰ দাবী।
বিদ্যালয়ের বাবে পানী, অনাময় আর পরিষ্কার পরিচ্ছন্নতার হাত পুথি উন্মোচন। মহানগরের নতুন ফটাখিল টাউন হাইস্কুল পথারত উন্মোচন করা হয় এই হাত পুথি। মন্ত্রী জয়ন্তমল্ল বৰুৱাই মুকলি করে হাত পুথিখন। অসমের প্রতিখন বিদ্যালয়ে পঠোৱা হব হাত পুথিখন। পুখুরীর বোকাত আবদ্ধ নাগালেন্ডের মন্ত্রী টেমজেন ইমনা এলং মাছ মারিবলে গৈ পুখুরীত নামা মন্ত্রী টেমজেনক পাৰলৈ উঠি আহিব লাগিল কেইবাজনো লোকৰ সহায়। সোণাৰীত চুকুবিলত ৰহস্যজনক অৱস্থাত এটা মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। অত্যাধিক ড্ৰাগছ সেৱনৰ বাবে পিংকু চৌধুৰী নামৰ যুৱকজনৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। বঙীয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীত পকেট মাৰ এখন ট্ৰাক, লক্ষাধিক জনগণৰ সমাগমৰ সুযোগ বুজি পকেট মাৰ আৰু চিৰণী চোৰে চলাইছে লুটপাত। এগৰাকী আই মাতৃৰ পৰা পুনৰ চেইন কাঢ়ি হাতেলতে ধৰা পৰে চোৰটো। 17 সংখ্যক লোকসভা অধিৱেশনৰ আজি অন্তিম দিন। সদনত আজি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সন্দৰ্ভত আলোচনা। ৰাজ্যসভাত একেটা বিষয়ে আলোচনা। বিজেপিয়ে জাৰি কৰিছে তিনিতৰপীয়া হুইপ। লোকৰ সদনত সকলো সাংসদক উপস্থিত থকাৰ নিৰ্দেশ। দিল্লীত ভয়ংকৰ গুলীচালনাৰ ঘটনা। এখন চেলুনৰ ভিতৰত গুলীয়া হত্যা কৰিলে দুজনকৈ যুৱক। চিচিটিভিত বন্দী হৈছে নজফগড়ৰ চেলুনত সংঘটিত হোৱা গুলীচালনাৰ ঘটনা। কংগ্ৰেছত সামিল হ'ব নেকি এজেপিৰ সভাপতি লুৰণজ্যোতি গগৈ? লুৰণজ্যোতি গগৈক কংগ্ৰেছে অফাৰ দিছে। এজেপিৰ সভাপতি লুৰণজ্যোতি গগৈ ঘাটৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্ব। শিৱসাগৰত ৰাহুল গান্ধীৰ প্ৰতিকৃতি দাহেৰে প্ৰতিবাদ বিজেপিৰ অবিচি মৰ্চাৰ। ওড়িশাত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অবিচি নহয় বুলি কৰা মন্তব্যৰ বিৰুদ্ধে শিৱসাগৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে বিজেপিৰ অবিচি মৰ্চাই। ইফালে বিজেপিৰ অবিচি মৰ্চাৰ মাজি জিলা কমিটিয়ে ধেমাজি সদৰ তিনিআলিটো কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ পুতলিকা দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। সমগ্ৰ অবিচি সমাজক অপমান কৰিছে বুলি উল্লেখ কৰি ক্ষমা খোজাৰ দাবী তোলে প্ৰতিবাদকাৰীসকলে। উইংছ অফ হাজৰিকা এৰোপ্লেন ৰেষ্টুৰেণ্টৰ পিছত এবাৰ গুৱাহাটীৰ ৰেলৰ ডবাত ৰেষ্টুৰেণ্ট। ৰেলৰ ডবাৰ ভিতৰতে পাব বিভিন্ন দেশৰ বিলাসী খাদ্য। গল্ডেন কেফে ফেষ্ট নামৰ এখন বিলাসী ৰেষ্টুৰাঁ গুৱাহাটীত ৰেলৱে ষ্টেচনত এন এফ ৰেলৰ সহযোগত আৰম্ভ কৰা হৈছে। বৰপেটা ৰোডত পথ দুৰ্ঘটনাত মৃত্যু হৈছে দুই বন্ধু, নিহত সুবিন্দ্ৰ চৌধুৰী আৰু শ্যাম চৌহান। স্থানীয় ৰাইজে এয়া এক হিট এণ্ড ৰাণৰ ঘটনা বুলি দাবী কৰি উচিত তদন্তৰ দাবী কৰিছে। জে এন আৰ চি চেয়াৰমেনৰ 17 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন। নেটফ্লিক কনভেনশ্যন চেণ্টাৰত এক বিশেষ অনুষ্ঠানৰ আয়োজন। অনুষ্ঠানত উপস্থিত থাকে জে এন আৰ চি গ্ৰুপ অফ হাস্পতালৰ প্ৰতিষ্ঠাতা ডাক্তৰ নোমল চন্দ্ৰ বৰা। তিনিচুকীয়াৰ মাকুম পথৰ ৰেল লাইনত অঘটন। কথমপি প্ৰাণ ৰক্ষা 4 আঙুলি। এখন বাহনক শিৱধাম মন্দিৰৰ সমীপত ৰেল লাইনত ৰেলে খুন্দিয়াই নষ্ট কৰে। সৌভাগ্যক্ৰমে বাহনখনৰ আৰোহী তৎপৰতা 4গৰাকী আৰোহী বাহনখনৰ পৰা নামি যোৱাত প্ৰাণ ৰক্ষা কৰে। ৰেলগেট নথকাৰ বাবে ঘটনাটো সংঘটিত হৈছিল। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ মৃতদেহ উদ্ধাৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পহৰা বনাঞ্চলত উদ্ধাৰ হয় গঁড়টোৰ মৃতদেহ। বাঘে আক্ৰমণ কৰাৰ ফলত বয়স্ক মাইকী গঁড়জনীৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই। গঁড়জনীৰ দেহত বাঘে আক্ৰমণ কৰাৰ চিন স্পষ্ট। গুৱাহাটীৰ সোণালী পথ সুৰক্ষা অনুষ্ঠান এটা এন জি অ' আৰু ষ্টাৰবাক্সৰ সহযোগত অনুষ্ঠিত হয়। এই অনুষ্ঠান গুৱাহাটীৰ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে। অনুষ্ঠান 2030 চনৰ ভিতৰত দেশক দুৰ্ঘটনামুক্ত কৰাৰ বাবে এই বিশেষ কাৰ্যসূচী। মেটকুচিস্থিত মণিৰাম দেৱাল ট্ৰেড চেণ্টাৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে অসম ৰাজ্যিক বাঁহ মিছন। ভাৰত চৰকাৰৰ উদ্যমিতা বিভাগৰ অধীনত অনুষ্ঠিত হৈছে এই অনুষ্ঠান। বাঁহৰ জৰিয়তে ব্যৱসায় কৰাৰ লগতে অৰ্থনৈতিকভাৱে কেনেকৈ আগবাঢ়িব সেই সন্দৰ্ভতো আলোচনা কৰা হয় অনুষ্ঠান। ন্যায় যাত্ৰা সংগঠন কে বি পাইজুক জেৰা। যোৰহাট সদৰ থানাত 3 ঘণ্টা জোৰা জেৰা। আৰক্ষীৰ প্ৰয়োজন হ'লে তদন্তৰ খাতিৰত পুনৰ হাজিৰ হ'ব লাগিব কে বি পাইজুক। ন্যায় যাত্ৰাৰ সময়ত যোৰহাটত ভংগ কৰিছিল পথ নিৰ্দেশনা। বিজেপিৰ সভাপতি ভূপেন বৰাক জেৰা চলাইছিল আৰক্ষীয়ে। কাইলৈ কংগ্ৰেছ নেতা ৰাণা গোস্বামী থানাত হাজিৰ হোৱাৰ সম্ভাৱনা। একেটা গোচৰৰ ভিত্তিত থানাত হাজিৰ হ'ব লাগিব গোস্বামী। গুৱাহাটীত হিট এণ্ড ৰাণ ঘটনাৰ পিছতে চাইৰেন গেমৰ বিৰুদ্ধে কঠোৰ মহানগৰ আৰক্ষী। এনিশাৰ ভিতৰতে 11খন অবৈধ চাইৰেনযুক্ত ভি আই পি বাহন জব্দ। নালাপাৰা হিট এণ্ড ৰাণ কাণ্ডত অভিযুক্ত অৰিণ কটকে জামিন লাভ। 26 জানুৱাৰীত নালাপাৰাত সংঘটিত হৈছিল হিট এণ্ড ৰাণ। হিট এণ্ড ৰাণত প্ৰাণ হেৰুৱাইছিল নৰবাহাদুৰ থাপা নামৰ এজন লোকে। হিট এণ্ড ৰাণৰ সময়ত অৰিণৰ লগত আছিল আন 3 যুৱক, ধৃত আন 3জন চাইৰেন গেমৰ সদস্য। অৰিণকটকে 2খন বাহন জব্দ কৰিছে আৰক্ষীয়ে। জব্দ কৰা 2খন বাহনতে লিখা আছে গফটক আছাম। মহানগৰীত অবৈধ চাইৰেন লাইট লগোৱা প্ৰতিষ্ঠানৰ বিৰুদ্ধে চলিব অভিযান। ব্যক্তিগত বাহনত চৰকাৰী নম্বৰ প্লেট লগোৱাসকলৰ বিৰুদ্ধে ৰুজু হ'ব অন্য ধাৰাত গোচৰ। অৰিণৰ স্বীকাৰোক্তিত চাইৰেন গেঙৰ বিৰুদ্ধে আৰক্ষীয়ে চলাইছে অভিযান। এনিশাৰ ভিতৰতে জব্দ কৰা হৈছে 5খন ইন'ভা বাহন, 1খন থৰ, 3খন স্কৰ্পিঅ', 1খন আলকাজাৰ আৰু 1খন ফৰ্চুনাৰ। জব্দ কৰা আটাইকেইখন বাহনতে অবৈধভাৱে লগোৱা আছে ৰঙা নীলা লাইটসহ চাইৰেন আৰু লিখা আছে গভৰ্ণমেণ্ট অফ আছাম। প্ৰায়কেইখন বাহনতে লগোৱা আছিল ভি আই পি ভি ভি আই পি টেগ। বিধানসভাৰ পাছৰ ষ্টিকাৰো লগোৱা আছিল কেইবাখনো বাহনত। এতিয়াও মহানগৰীত ঘূৰি আছে চাইৰেন গেঙৰ বহু বাহন। উজান আৰক্ষী ড্ৰাগছ সৰবৰাহকাৰী সংঘাত। ড্ৰাগছ বিক্ৰী কৰিবলৈ আহি আৰক্ষীৰ জালত 2 সৰবৰাহকাৰী। পুখুৰীত দুই পক্ষৰ আক্ৰমণ প্ৰত্যাক্ৰমণ। ৰাইজৰ সহযোগত খেদি খেদি কৰায়ত্ত অনিল সিংসহ 2 সৰবৰাহকাৰী।
অৰ্বৰা কালিৰ পৰা জব্দ ড্ৰাগছ প্ৰতি 10টা চাবলৈ পাকচ নতুন বজাৰ গীতা মন্দিৰ অঞ্চলত সংঘটিত হৈছে এই ঘটনা সংঘাতৰ ফলত পুখুৰীত পৰি যায় আৰু এটা মেগজিনৰ সন্ধানত পুখুৰীত অভিযান অব্যাহত ত্ৰিপুৰাৰ খোৱাইত বন্যহস্ৰীৰ মৃত্যু ৰেলৰ খুঁটাত মৃত্যু বন্যৰীয়া হাতীটোৰ মৃত্যু পিছতে দুৰ্বৃত্তই কাটি নিয়ে হাতীটোৰ দাঁত ডি এম পাৰা অঞ্চলত মহাৰাণীপুৰত সংঘটিত হৈছে ঘটনা গুৰিগুৰি গাঁও দুটা ফৌজৰ মাজত ভূমিকেন্দ্ৰিক সংঘাত সংঘৰ্ষত আহত উভয়পক্ষৰ 10জনকৈ লোক ইয়াৰে 2জন লোকক সংকটজনক অৱস্থাত নগাঁৱলৈ প্ৰেৰণ চোকাওস্তৰে আক্ৰমণ প্ৰত্যাক্ৰমণ কৰিছিল দুয়োপক্ষ অভিযোগ মতে মাইনুল ইছলামৰ পৰিয়ালে প্ৰথমে আক্ৰমণ কৰিছিল নুৰুল আমিনৰ ফৌজে ঘটনাক লৈ ইতিমধ্যে জুৰি আৰক্ষীৰ দিনত এজাহাৰ দাখিল কৰা হৈছে তামুলপুৰ শুকানজুলি পাহাৰৰ ফায়াৰিং ৰেঞ্জত এটাৰ পিছত আনটো দুৰ্ঘটনা এছ এছ বিৰ মাইকযোগে সজাগতা সমদল ফায়াৰিং ৰেঞ্জত প্ৰৱেশ কৰি বোমা বাৰুদৰ অৱশিষ্ট আনিবলৈ বাধা 64 বেটেলিয়ান ই কোম্পানী এছ এছ বি পাতকী জুলিয়ে হৰতোলা শুকানজুলি পাহাৰপুৰ আদি গাঁৱত সমতল কৰি ৰাইজক সজাগ হ'বলৈ আহ্বান জনাইছে মহানগৰীৰ নতুন পটাশিল টাউন হাইস্কুল পথাৰত হাত পুথি উন্মোচন মন্ত্ৰী জয়ন্ত মল্লিক বৰুৱাই উন্মোচন কৰে পানী অনাময় আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰ হাত পুথি ইয়াৰ অংশীদাৰ দলৰ মাজত অসন্তুষ্টি বৃদ্ধি পোৱাৰ কথা স্বীকাৰ তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক অসন্তুষ্টি শেষ মুহূৰ্তত দূৰ হৈ ইণ্ডিয়াৰ অংশীদাৰ দলসমূহে ঐক্যবদ্ধৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি আশাবাদী ডিজনীৰ দলৰ চিৰাং জিলা সমিতিৰ উদ্যোগত আয়োজিত সাংগঠনিক কৰ্মশালাত অংশগ্ৰহণ কৰি সংবাদ মাধ্যমৰ আগত এনেধৰণে মন্তব্য কৰিলে ৰিপুণ বৰাই বনাঞ্চলিক কাৰ্যালয় খৰিৰজবাৰী বন বিভাগৰ অভিযান 3টা কাঠফলা মিলসহ বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ কৰে বন বিভাগে তামোলপুৰ জিলা বি পি এফ দলৰ উদ্যোগত 22 সংখ্যক চুক্তি দিৱস উদযাপন তদুপলক্ষে তামোলপুৰ জিলা কাৰ্যালয় প্ৰাংগণত ৰাষ্ট্ৰীয় পতাকা আৰু বি পি এফ দলৰ পতাকা উত্তোলন কৰে তামোলপুৰ জিলাৰ উপসভাপতি চিনাকান্ত বসুমতাৰী চিনাকান্ত বসুমতাৰীৰ সভাপতিত্বত আৰম্ভ হোৱা মুকলি সভাত উপস্থিত থাকে প্ৰাক্তন বিধায়ক ইমানুল মুছাহাৰী বি টি চি প্ৰাক্তন ই এম গণেশ কছাৰী বনমালী বৰসৈতে দলৰ নেতাসকল গৃহমন্ত্ৰী অমিত শ্বাহ লোকসভা নিৰ্বাচনৰ পূৰ্বে দেশৰ নাগৰিকত্ব সংশোধনী বিধেয়ক বলবৎ হ'ব বুলি ঘোষণা কৰাৰ পিছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়া আছে সভাপতি উৎপল শৰ্মা আৰু সম্পাদক শংকৰ জ্যোতি বৰুৱাই প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।